কি নিছে নথিলা কেন লাগিছে ভাল লাগিছে তুমি পান্ধৰ দে গুড মৰ্ণিং কি খবৰ সকলোৰে আশা কৰোঁ সকলো ভালেই মোৰ বৰ্তমান ভাল এইকেইদিন বহুত গৰম পৰিছে আৰু আজি ভাবিলেও ৰাতিপুৱা ৰাতিপুৱাই ভিডিঅ'টো ষ্টাৰ্ট দি দিওঁ আৰু এইফালে আমাৰ এয়া গছবোৰ কাটি দিলে আৰু এতিয়া এইখিনি বহুত জাজ হৈ গ'ল এতিয়া এইখিনি মই সাৰি লওঁ চব পাত পৰি আৰু কাঠৰ টুকুৰাবোৰ পৰি পৰি আছে এইখিনি এতিয়া মই সাৰি লওঁ আৰু এইফালে এতিয়া মই বনাবলৈ লৈছোঁ ধূপ পিঠা এয়া মই গুড় পিঠাগুড়ি দি এয়া ফেটি থৈছিলোঁ আৰু এতিয়া এইখিনি বনাই লওঁ আৰু আজি ভাইটি আৰু বৰমা আহিব কাৰণে চাহৰ লগত দিবলৈ বোলো পিঠাকে বনাওঁ এয়া এতিয়া আৰু আপোনালোকক স্বাগতম জনাইছোঁ আৰু এয়া বাহিৰত ইমান ৰ'দ দিছে একদম সূৰ্যদেৱতাই খাওঁ খাওঁকে আছে সকলোকে ইমান ৰ'দ ইমান গৰম পেলাইছে এইকেইদিন কি নিছে ন ঠেলা ঠেলা নিছ কি নহয় সেই ৰ পথাৰত মই নিদিবিগে চাহ ৰখা আকৌ গাই মেচিন লৈ আহিছ সেইফালে এয়া গাহৰি বনাই আছোঁ আৰু গাহৰিৰ লগত দিবলৈ এয়া বিলাহী আলু এনেকৈ কাটি লৈছোঁ আৰু আৰু এইফালে এয়া দাংবডি ফ্ৰাই কৰি আছোঁ আৰু দাংবডিৰ লগত দিবলৈ এয়া বাদাম আৰু আলু ফ্ৰাই কৰি ল'লোঁ আৰু এইফালে এয়া মাছ আনিছে এয়া ভাজিব লাগিব এই ঘৰলৈ এয়া বৰমা আৰু ভাইটি আহিছে এইফালে এয়া ভাত বনাই আছোঁ এইফালে এওঁ লাগি দিছে আৰু মোক অলপ আৰু কেতি দেখাব পাৰোঁ দেখাই দিম ভিডিঅ'টো আৰু আজি ইমান গৰম পৰিছে নহয় গোটেই অৱস্থা নাইকিয়া হৈ গৈছোঁ আৰু কলি মলি হৈ গৈছোঁ যে গৰমতে ভিতৰতে সোমাই আছোঁ তেওঁ একদম গৰমে খাই দিছে সেইফালে ছোৱালীক খুৱাই লৈছোঁ আৰু এইফালে মোৰ এয়া ভাত বনাই হৈ গ'ল এইফালে দাংবডি বাদাম আলু ভাজি আৰু এইফালে ভাত কেৰেলা দাংবডিৰ গুটি এইফালে এয়া গাহৰি মাংস বিলাহীৰ লগত আৰু এইফালে মাছ বিলাহীৰ লগত এনেদৰে আজি খানাটো হেল্ল' এভৰিৱান গুড মৰ্ণিং ৰাতিপুৱাই আকৌ ভিডিঅ'টো ষ্টাৰ্ট দি দিছোঁ কালি ভিডিঅ'টো শেষ কৰিবলৈ নোৱাৰিলোঁ ভাত পানী খাওঁ
আজি ধুই মেলি এঘাৰটাই বাজিলেগে দেৰি হ'ল। আৰু এইফালে এয়া মই বনাই আছো, ভাত বনাই আছো, এইফালে দালি বনাই আছো, ৰঙালাও দালি, আৰু এইফালে এয়া ভেন্দি ফ্ৰাই কৰি আছো। আৰু আপোনালোকক মই কিনো দেখাম আৰু সদায় একেবোৰকে দেখাই ৰাখোঁ। আৰু আজি এফালে কাম কৰিবলৈ, সেইকাৰণে ভাত পানীবোৰ সোনকালে বনাই দিছোঁ। আৰু এইফালে এয়া মাছৰ কণী, বিলাহী আৰু পেটটো অলপ আছিলে, আৰু পিঁয়াজ দি ভাজিছোঁ, আৰু এইফালে এয়া ভেন্দি ফ্ৰাই কৰি আছোঁ, আৰু এইফালে এয়া ৰঙালাও, মটৰ, আলু পানী দি দিছোঁ। আৰু এইফালে এয়া বেঙেনা কাটি থৈছোঁ। আৰু এতিয়া ভাত বাঢ়ি লৈছোঁ, খাই লওঁ ভাতকেইটা। ভাত পানী খাই বৈ আজৰি হৈ এতিয়া ওলাই আহিছোঁ। আৰু এইফালে এয়া মঞ্জিতা, বেটেৰী ৰিক্সাতে যাম, এইফালে গাড়ী উঠি ল'লোঁ। এয়া হ'ল আমাৰ বৰমা, কালি যে কৈছিলোঁ আপোনালোকক আহিছিলে বুলি। আৰু এইফালে মা হনুমানো, আমি তিনিজনীয়ে যাম আৰু হনুমানতে চাৰিজনী। এতিয়া গৈ থাকোঁ আৰু লগৰজনী ঘৰলৈ যাওঁ, তাহাঁতৰ ঘৰলৈ। তাই মানে চাকৰি পালে, সেইকাৰণে খবৰ এটা লৈ আহোঁগৈ। কেনেকুৱা লাগিছে? লগৰজনীৰ ঘৰৰ পৰা আহিলোঁ, অলপ আগত আহি পালোহি। এইফালে এয়া ইমান গৰম পৰিছে নহয় এইকেইদিন, মানে কালি আজি ইমান গৰম পৰিছে আৰু গোটেই কিবা হৈ গৈছিলে, মানে থাকিব পৰা নাই গৰমত। আৰু এইফালে এয়া ছোৱালী, এইফালে এয়া ছোৱালী আমাৰ অকল মোবাইল চাই থাকিবলৈকে লাগে, মোবাইল বুলিলে মানে ক'ব নোৱাৰা হৈ থাকে। আৰু এইফালে এয়া কাপোৰ আনি দগাই থৈছোঁ। কি লাগে, কি লাগে, কি লাগে, মোবাইল কি, অকল মোবাইল চাই থাকিবলৈকে মন যায় নি তোমাক? মানে কৈছো নহয়, অকল দিনটো অকল মোবাইল চাই থাকিব লাগে, মানে মোবাইল চোৱাটো ইমান তাই কাৰণে ভাল নহয়। তেওঁ মানে যিমানে পে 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 কৰে নহয়, মানে মোবাইলটো হেল্ল' এভৰিৱান, এতিয়া আমি হনুমানো আৰু মই এনেই আৰু ৰাস্তাৰ ফালে ওলাই আহিছোঁ। আজি ইমান গৰম পৰিছে নহয় এইকেইদিন, মানে ঘৰৰ ভিতৰত থাকিব পৰা নাই। আৰু এতিয়া অলপ ৰ'দটো কমাইছে, সেইকাৰণে ছোৱালীজনীক অলপ উলিয়াই আনিছোঁ ঘৰৰ ভিতৰত, ইমান গৰম ওলাইছা, ওলাইছা, গৰম উঠিছেনে, উঠিছেনে, অঁ নাথা তোমাক গৰম, ক'লৈ যোৱা, ফুফু নাযাওঁ দেই, নাযাওঁ, এনেই এইখিনিলৈকে যাওঁ আৰু, এইখিনিলৈকে যাম, ব'লা ব'লা। তাইক অকল ফুফু যাবলৈকে লাগে, ওলাই আহিলে মানে অকল ফুফু ফুফুকেই থাকে। আৰু এতিয়া আৰু এনেই ওলাই আহিছোঁ আৰু আমি। আৰু কালি লগৰজনীৰ ঘৰৰ পৰা আহি ভিডিঅ' কৰা নহ'ল আৰু, আৰু ভিডিঅ' কৰা নহ'ল আৰু কিনো ভিডিঅ' কৰিম আৰু। লগৰজনী পাৰ্টি খাবলৈ গৈছিলোঁ, তাই ফৰেষ্ট গাৰ্ডত পাইছে, সেইকাৰণে খবৰ এটা লৈ আহিলোঁগৈ। আৰু যদি মোৰ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ কৰি দিব, লগতে ছাবস্ক্ৰাইব কৰি দিব। আজিতো ইমানেই আছিল ভিডিঅ'টো, বাই বাই।